বন্ধু বান্ধৱীসকল Bir Talk YouTube চেনেললৈ আপোনাক স্বাগতম। YouTube চেনেল এটা কেনেকৈ ব্ৰেন্ডিং কৰা হয় বা YouTube চেনেলৰ ভিডিঅ'ত কেনেকৈ ৱাটাৰমাৰ্ক লগোৱা হয় তাৰ বিষয়ে আজি এই ভিডিঅ'টিত আলোচনা কৰা হ'ব। ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈ চাব। যদি চেনেলটি সাবস্ক্ৰাইব কৰিছে তেন্তে ধন্যবাদ আৰু যদি নাই কৰা তেন্তে চেনেলটি সাবস্ক্ৰাইব কৰক আৰু বেল আইকনটি ক্লিক কৰি নটিফিকেশন অল কৰক। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে গুগল ক্ৰম ব্ৰাউজাৰ ওপেন কৰিব, সাৰ্চ বাৰত টাইপ কৰিব YouTube। সাৰ্চ কৰিব, সাৰ্চ কৰাৰ পিছত YouTube আছে প্ৰথমতে তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইন্টাৰফেস এনেকৈ ওলাই আহিব। সোঁফালে চুকত লোগো আইকন থকাটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত YouTube ষ্টুডিঅ'ত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকৈ ইন্টাৰফেস ওলাই আহিব। তাৰ পিছত তললৈ চাক কাস্টমাইজেশ্যন তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ব্ৰেন্ডিং তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত তললৈ স্ক্ৰল ডাউন কৰিব। কৰাৰ পিছত এইটো চাক ভিডিঅ' ৱাটাৰমাৰ্ক তাত আছে লোগো থকাটো। লোগো অলৰেডি আছেই, মই দেখাবৰ কাৰণে আকৌ লৈছোঁ। চেঞ্জ লোগোটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত লোগো আপোনাৰ কম্পিউটাৰত ৰাখি য'ত যোনটো ফোল্ডাৰত আপুনি বা ফাইলত ৰাখি থৈছে তাৰ পৰা সিলেক্ট কৰিব। সিলেক্ট কৰাৰ পিছত এনেকৈ ওলাই আহিছে, ডান কৰিব। ওলাই কৰাৰ পিছত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত পাব্লিছ বটমত ক্লিক কৰিব। চেঞ্জ পাব্লিছড হ'ল। এতিয়া আমি আকৌ লোগো আইকনটোত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়ৰ চেনেলত যাম। যোৱাৰ পিছত যিকোনো এটা ভিডিঅ' ওপেন কৰিম চেনেলত থকা। স্ক্ৰীনখন মেক্সিমাইজ কৰি দিব। এতিয়া চাক সেইটো সোঁফালে তললৈ সেইটো লোগো চিম্বলটো ওলাই আহিছে, মোৰ চেনেলৰ লোগোটো। এনেকৈ লোগো ৱাটাৰমাৰ্ক লগোৱা হয়। আজিলৈ ইমানেই। যদি ভাল লাগিছে লাইক কৰিব আৰু লগৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিব। চেনেলটি সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটি ক্লিক কৰি নটিফিকেশন অল কৰিব। আজিলৈ ইমানেই। পুনৰ লগ পাম আন বিষয়ত নতুন ভিডিঅ' লৈ। ধন্যবাদ।